গুড মৰ্ণিং, মেৰি ক্রিসমাস, শুভ বৰদিন। সকলোকে বৰদিনৰ আন্তৰিক মৰমৰ শুভেচ্ছা জনালোঁ আৰু আজি আপোনালোকক বৰদিনৰ এযোৰা হুঁচৰি দেখাম। তেওঁলোকে তেওঁলোকৰ পৰম্পৰাসমূহ মানি চলিছে আৰু আপোনালোকে যদি চাই ভাল পায় লাইক কমেণ্ট আৰু শ্বেয়াৰৰ লগতে ছাবস্ক্ৰাইবটো কৰি দিব। প্ৰাৰ্থনা কৰিছোঁ তুমি আমাক পৰিচালনা কৰি আছা, তাৰ কাৰণে বিশেষ ধন্যবাদ। বিশেষকৈ প্ৰাৰ্থনা কৰিছোঁ তোমাৰ জন্মদিনৰ উপলক্ষে আমি হুঁচৰি গাই আজি এই পৰিয়ালত উপস্থিত হৈছোঁ। সেই পৰিয়ালে তোমাৰ জন্মদিনৰ উদ্দেশ্যে তেওঁলোকে হুঁচৰি গোৱাৰ সুন্দৰ ঠাই যোগত কৰিলে, তাৰ মই পৰিয়ালক ধন্যবাদ। বিশেষকৈ প্ৰাৰ্থনা কৰিছোঁ এই পৰিয়ালে তোমাৰ জন্মদিনৰ উপলক্ষে যি দান অৰ্পণ কৰিছিলোঁ, সেই দানৰ প্ৰতি তুমি আশীৰ্বাদ জ্ঞাপন কৰা, যাতে সেই দান আমি তোমাৰ মহৎ মহৎ কাৰ্যত ব্যৱহাৰ কৰিব পাৰিম, তাৰ তুমি আশীৰ্বাদ জ্ঞাপন কৰিম। বিশেষকৈ প্ৰাৰ্থনা কৰি আছোঁ এই পৰিয়ালত যি দুজন বৃদ্ধ পিতৃ মাতৃ আছে, তেওঁলোকক তুমি আশীৰ্বাদ জ্ঞাপন কৰা। তেওঁলোকে এই পৃথিৱীত যিমানে দিন থাকে তেওঁলোকক তুমি সকলো সংকট বিপদৰ পৰা তেওঁলোকক পৰিত্ৰাণে ৰাখিবা। সকলোকে তুমি তেওঁলোকৰ বৃদ্ধ পিতৃ মাতৃ তুমি আশীৰ্বাদ জ্ঞাপন কৰিবা আৰু সকলো ধৰণৰ সংকটৰ পৰা তেওঁলোকক পৰিত্ৰাণে ৰাখিবা আৰু সুন্দৰভাৱে তেওঁলোকক পৰিচালনা কৰিবা। বিশেষকৈ প্ৰাৰ্থনা কৰি তেওঁলোকৰ পৰিয়ালৰ যিমানে সদস্যবৰ্গ আছে বাৰু তুমি সকলোকে নামে সৈতে চিনি পোৱা, তেওঁলোকৰ পৰিয়ালৰ যিমানে আছে তুমি সকলোকে আশীৰ্বাদ জ্ঞাপন কৰিবা আৰু এওঁলোকৰ পৰিয়ালত আহিবলগীয়া বহু সমস্যা, বেমাৰ আজাৰ, দুখ বিপদ আৰু নানা সমস্যাসমূহ আহিবলগীয়া আছে আৰু পৰিলক্ষিত হৈ আছে তুমি সকলো জানা। সেই সকলো ধৰণৰ সমস্যা এওঁলোকৰ পৰিয়ালৰ পৰা তুমি দূৰ দূৰ কৰি ৰাখিবা, যাতে এওঁলোকৰ পৰিয়ালৰ প্ৰত্যেকজন সদস্যই নিজৰ জীৱন তেওঁলোকে সুন্দৰভাৱে অতিবাহিত কৰিব পাৰিবা, তেনে তুমি আশীৰ্বাদ জ্ঞাপন কৰা। বিশেষকৈ প্ৰাৰ্থনা কৰি আছোঁ এওঁলোকৰ পৰিয়ালৰ যিমানে সদস্যসকল আছে আৰু আমি আজি হুঁচৰি গোৱা পাৰ্টি যিমানে আছোঁ সকলোৱে তোমাৰ হাতত সমৰ্পিত হৈছোঁ, তুমি আমাক সকলোকে সুন্দৰভাৱে পৰিচালনা কৰি চলাই নিবা বুলি আশা বিশ্বাস কৰিছোঁ। বিশেষকৈ প্ৰাৰ্থনা কৰিছোঁ তুমি আমাৰ মাজত উপস্থিতি আৰু আছা আৰু মই আমি যি প্ৰাৰ্থনা তোমাৰ আগত নিবেদন কৰিছোঁ তুমি সকলোবোৰ শুনি লোৱা কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই আৰু কি বিচাৰি কৰি সৰু যুষ্ট গান কথা কৰোঁ যি জীৱন আমাক বিচাৰিছোঁ আমি সকলোৱে हमरा प्रभु से क्रेश के हमरा प्रभु से क्रेश के हमरा प्रभु से क्रेश के।